নমস্কার, এই মুহূর্তত আহি পৰিছে সমূহ অসমবাসীৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 21 জুলাই। আজিৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ লিখাও চাবৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টিত এটা লাইক কৰি দিব। আজিৰ আমাৰ প্ৰথম অসমে গুৰুত্বপূৰ্ণ খবৰ হৈছে 6টা কাৰণত মণিপুৰৰ জনতাৰ ওচৰত ক্ষমা খুজিব লাগিব প্ৰধানমন্ত্ৰীয়ে। নিজৰ বিফলতাৰ বাবে মণিপুৰৰ জনতাৰ ওচৰত ক্ষমা খোজক প্ৰধানমন্ত্ৰীয়ে। প্রধানমন্ত্রী মোদীয়ে ক্ষমা খোঁজার 6টা কারণ কলে সাংসদ গৌরব গগৈ। সদনত আহি শান্তি কামনা করে জনতা ক্ষমা খোঁজক প্রধানমন্ত্রীগিয়ে। নিরীহ যুবতীক প্রাণ রক্ষা করব নার বাবে ক্ষমা খুঁজব লাগে মোদিয়ে। গড় মন্দির গিজরা জ্বলার বাবে ক্ষমা খোঁজক প্রধানমন্ত্রীয়ে। 100তকৈ অধিক লোকর প্রাণহানি হওয়ার বাবে দায়ী প্রধানমন্ত্রী। মণিপুরের বিভাজন হওয়াতো মোদী সরকারের চরম ব্যর্থতা, কারণ ভুলর বাবে মণিপুরের বহু পরিয়াল গৃহহীন হলে। প্রধানমন্ত্রী মোদিয়ে ক্ষমা খুঁজিলেহে মণিপুরের জনতায় অলপ শান্তি পাব। 6টা কারণত মণিপুরের জনতার ওসরত ক্ষমা খুঁজব লাগবে। এইকটা কারণ আপনার নিশ্চয় সম্পন্নকয় দেখাই দিল। এই মুহূর্তে অসমবাসী রাইজক জানাইছো আর একটা ডাঙর খবর। মণিপুরের 2 মহিলাক নগ্ন করে নির্যাতন চলা অভিযুক্তক দিয়া হব মৃত্যুদণ্ড। মণিপুরের মুখ্যমন্ত্রী এন বীরেন সিংহর ডাঙর মন্তব্য। অভিযুক্তক মৃত্যুর শাস্তি দিয়াটো আমি নিশ্চিত করিম। আমি ভিডিওটো দেখিছিল আৰু ই মানবতার বিরুদ্ধে এক অপরাধ বলে মন্তব্য করেছে। মই তৎক্ষণাৎ অপরাধী গ্রেপ্তার করবলে নির্দেশ দিছো। মণিপুরের 2 মহিলাক নির্যাতন চলা ঘটনায় লজ্জিত করেছে দেশবাসীক। আর এই বিশেষ সম্প্রদায়ের 2 মহিলাক নগ্ন করে এদল উন্নত লোকে উলিয়াইছিল সমদল। খেতি পথাৰলৈ নি মহিলাগৰাকীক যৌন নিৰ্যাতন চলাইছে এদল পাখুণ্ডই। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল সমগ্ৰ ঘটনা। মণিপুৰৰ 2 মহিলাক নগ্ন কৰি নিৰ্যাতন চলোৱাৰ অভিযুক্তক দিয়া হ'ব মৃত্যুদণ্ড। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ আন এটা ডাঙৰ খবৰ। কিয়নো গৰ্ভৱতী মহিলাক ভাল খবৰ দিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। গৰ্ভৱতী মহিলা আৰু সন্তানৰ বাবে চৰকাৰে লৈছে অভিলাষী আঁচনি। 5টাকৈ সুবিধা লাভ কৰিব আৰু সন্তানে। গর্ভবতী মহিলায় লাভ করিব মাতৃ আৰু শিশু সুরক্ষা কার্ড। আৰু এই কার্ডৰ জৰিয়তে স্বাস্থ্য পৰীক্ষা আৰু বিনামূল্যক চিকিৎসা লাভ করিব গর্ভবতী মহিলা। স্বাস্থ্য পরীক্ষার সবিশেষ কার্ডত নথিভুক্ত হৈ থাকিব। প্রসবৰ সময়ত লাভ করিব সরকারি আসনির সুবিধা। শিশুর স্বাস্থ্যর যতনৰ সঠিক তথ্য লাভ করিব এই কার্ডৰ জৰিয়তে। এই কার্ডৰ জৰিয়তে উলিয়াব পাৰিব নবজাতকৰ জন্মৰ প্ৰমাণপত্ৰ। গৰ্ভৱতী মহিলাক ভাল খবৰ দিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ এটা ডাঙৰ খবৰ। কিয়নো অসমীয়া যুৱতীক গামোচা পিন্ধাই বজালৈ স্বাগত মুছলমান ব্যৱসায়ীৰ। মিয়া অসমীয়াৰ বিভাজন নহয় মিলি প্ৰীতি বিচাৰিছে কৃষক ব্যৱসায়ীয়ে। খাৰুপেটীয়া বালুগাঁও বজাৰত চাহপাত বিক্ৰী কৰিব আহিছিল এগৰাকী যুৱতীয়ে। বজাৰৰ মুছলমান ব্যৱসায়ে দাঙি ধৰিলে সম্প্ৰতিৰ বাৰ্তা। পূৰ্বে অসমীয়া যুৱকসকলে ব্যৱসায় কৰিলে আমি ৱেলকাম জনাম বুলি দিছিল প্ৰতিশ্ৰুতি। আৰু কথা দি কথা ৰাখিলে খাৰুপেটীয়া বালুগাঁও বজাৰৰ কৃষক ব্যৱসায়ী যুৱতীগৰাকীক স্বাগতম জনাই ব্যৱসায়ী সমাজৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। নেতাৰ কথা শুনি কোনেও বিভাজন নকৰিব, আমি সকলোৱে মিলিজুলি থাকিম। মানৱ ধৰ্মহে শ্ৰেষ্ঠ ধৰ্ম, জাতি বহু পাছত আহে। আৰু মানুহ সেয়া কৰিলেহে ভগৱান বা আল্লাহ পোৱা যাব। ৰাজনীতি কৰা সকলো ৰাজনীতি কৰক আৰু জাতিৰ ওপৰত মন্তব্য নকৰিব। দেশৰ পৰা বিজেপিক বিদায় দিয়াৰ হুংকাৰ ৰাহুল গান্ধীৰ। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ আন এটা ডাঙৰ খবৰ। আজি দেশৰ জনতাই কণ্ঠৰুদ্ধ কৰা হৈছে। জনতাৰ কণ্ঠ ঘূৰাই অনাৰ বাবে এইবাৰ আমি যুঁজ দিম। ইপিনে দেশত নিবনুৱা সমস্যা, আনপিনে পুঁজিপতিৰ হাত লৈ গৈছে দেশৰ ধন। বিজেপিৰ বিৰুদ্ধে আমি ৰণকৌশল তৈয়াৰ কৰিম। আৰু বিৰোধীৰ একত্ৰিত বৈঠকত এই মন্তব্য ৰাহুল গান্ধীৰ। দেশৰ পৰা বিজেপিক বিদায় দিয়াৰ হুংকাৰ ৰাহুল গান্ধীৰ। জোনমনি ৰাভাৰ মৃত্যু তদন্তক লৈ আন এটা ডাঙৰ খবৰ। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ আমাৰ আন এটা ডাঙৰ খবৰ। জোনমনিৰ মৃত্যুৰ ৰহস্য ফাদিল কৰিবলৈ ক্ষিপ্ৰগতিত অভিযান চলাইছে CBI। মৰিকৰং আৰক্ষী চকীত CBI অভিযান।
জোনমনি ৰাভাৰ কোঠাৰ নথিপত্ৰ পৰীক্ষা কৰিলে চিবিআইৰ দলে আৰক্ষী চকীত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই কোনো লোকক জোনমনিৰ আৱাসগৃহত জোৰকৈ আৰক্ষী প্ৰৱেশ কৰে বুলি মাতৃয়ে দিছিল অভিযোগ মণিপুৰৰ দুই মহিলাক বিবস্ত্ৰ কৰি নিৰ্যাতন চলোৱা ভিডিঅ শ্বেয়াৰ কৰিলে পৰিব বিপদত এই মুহূৰ্তত অসমবাসী ৰাইজৰ জনাইছোঁ এটা ডাঙৰ খবৰ টুইটাৰৰ কৰ্তৃপক্ষলৈ মণিপুৰ চৰকাৰৰ কঠোৰ নিৰ্দেশনা দুই মহিলাৰ নগ্ন দৃশ্য সামাজিক মাধ্যমত প্ৰচাৰ কৰাত নিষেধাজ্ঞা জাৰি কৰিছে ঘটনা সন্দৰ্ভত অন্যান্য সামাজিক মাধ্যমলৈ মণিপুৰৰ চৰকাৰৰ নিৰ্দেশনা আইন অনুসৰি এই দৃশ্য প্ৰচাৰৰ পৰা বিৰত থকাৰ নিৰ্দেশনা জাৰি কৰিছে ঘটনাৰ তদন্ত অব্যাহত থকাৰ দাবী চৰকাৰৰ 4 মে'ত কাংপকপি জিলাত সংঘটিত হৈছিল এই ঘটনা দুই মহিলাক নগ্ন কৰি এদল নৰপিছাচে উলিয়াইছিল সমদল আৰু মণিপুৰৰ দুই মহিলাক বিবস্ম কৰি নিৰ্যাতন চলোৱাৰ ভিডিঅ' শ্বেয়াৰ কৰিলে পৰিব আপুনি বিপদত টুইটাৰৰ কৰ্তৃপক্ষলৈ মণিপুৰৰ চৰকাৰে কঠোৰ নিৰ্দেশনা জাৰি কৰিলে এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ এটা ডাঙৰ খবৰ কিয় মণিপুৰক লৈ কিয় চকু মুদা কুলি হৈ আছে প্ৰধানমন্ত্ৰী মোদীয়ে মণিপুৰৰ হিংসাত্মক ঘটনাই বিচলিত নকৰে নেকি প্ৰধানমন্ত্ৰীক মণিপুৰৰ ভাইৰেল ভিডিঅ'ৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰিয়ংকা গান্ধীৰ দুই মহিলাক লগ্ন কৰি অত্যাচাৰ চলোৱা এটি ভিডিঅ'ই জোকাৰিছে সমগ্ৰ দেশ আৰু এই বিশেষ সম্প্ৰদায়ৰ দুই মহিলাক লগ্ন কৰি সমদল কৰিছিল এদল লোকে আৰু মহিলাকেইগৰাকীক দলবদ্ধভাৱে নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে মণিপুৰৰ লজ্জাজনক ঘটনাক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ আৰু দুই মহিলাক বিস্ময় কৰি নিৰ্যাতন চলোৱাৰ ঘটনাক নিন্দা কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ আৰু এই ঘটনাক লৈ প্ৰতিক্ৰিয়াৰ জনপ্ৰিয় অভিনেতা অক্ষয় কুমাৰ ভৱিষ্যতে যাতে কোনেও এনে কাম কৰিব নোৱাৰে তাৰ বাবে অপৰাধীক কঠোৰ শাস্তি দিয়াৰ দাবী মণিপুৰক লৈ কিয় চকু মুদা কুলি হৈ আছে প্ৰধানমন্ত্ৰীয়ে এই মুহূৰ্তে অসমবাসী ৰাইজক কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ এটা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি তলৰ পৰা ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।